হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি এতিয়া ৰাতি ব্লগটো ষ্টাৰ্ট কৰিব লৈছোঁ। এতিয়া 9 বাজি গৈছে। এতিয়া আমি ভাত চাত খাই ল'লে, আজি সোনকালে আমি ভাত চাত খাই ৰেডি। তাৰপিছত কি হ'ল, দিনত মানে মানুহজনীয়ে পিঠা খুন্দিব গৈছিলে, তাৰপিছত পিঠা খুন্দি আহি থৈ দিছে পিঠাখিনি। এতিয়া ৰাতি 9 বজাৰ পৰা ষ্টাৰ্ট কৰিছে বনাবলৈ। এতিয়া বনাই পিনি ৰাতি 1.5 কেজি পিঠা খুন্দি আনিছে। এতিয়া পিঠা বনাই আছে, তিল পিঠা বনাই আছে, বিহু পাইছেহি, তিল পিঠা আগে এতিয়া বনাই আছে। ঢেঁকী নহ'লে নাপায়, মানুহৰ ঘৰত ভিৰ হৈ যায়, সেইকাৰণে ঢেঁকীটো খালি থাকোঁতে পিঠাটো খুন্দিলে, খুন্দি পিনি আনি এতিয়া পিঠা বনাব লৈছে। আমি আছোঁ এতিয়া টিংখাং সমষ্টিত। টিংখাং সমষ্টিত মানে আমাৰ টিংখাং সমষ্টি, আমাৰ AC কাৰেণ্টটো মানে আমাৰ থাৰ্মেলৰ কাৰেণ্টটো ইমানে প্ৰব্লেম দিয়ে, মানে ৰাতি মানে বৰষুণ দিলে, বৰষুণ মানে কথাটো কি, আকাশত যদি মেঘটো গাজে, মেঘটো গাজা মাতটো শুনিলে লগে লগে টিংখাং থাৰ্মেলৰ পৰা কাৰেণ্টটো কাটি দিয়ে। প্ৰব্লেমটো কি, সমস্যাটো কি, মানে মই বুজিব যে কেনেকৈ কি প্ৰব্লেমটো কি, আকাশত মেঘটো গজাৰ লগে লগে কাৰেণ্টটো কেনেকৈ গুচি যায়। কিন্তু সেই একে পৰিস্থিতি যদি নাহকতে সমষ্টিত হয়, নাহকতেতো মেঘ গাজে, মই দেখিছোঁ নাহকতেত মই আছোগৈ। এতিয়া নাহকতে যদি মেঘটো গাজে, নাহকতে মেঘ গজাৰ পিছতো বৰষুণো দিয়ে, শিল পৰে, তথাপিতো নাহকতে কাৰেণ্টটো কাটি নিদিয়ে। নাহকতে সমষ্টি কাৰেণ্টটো আপোনাৰ দীঘলীলৈকে আছে, দীঘলীলৈকেও কাৰেণ্টটো নাযায়। কিন্তু আমাৰ টিংখাং থাৰ্মেলটো টিংখাঙৰ একদম মাজমজিয়াতে থকা পিছতো টিংখাঙত আকাশত মেঘটো গাজিলে লগে লগে টিংখাং থাৰ্মেলৰ কাৰেণ্টটো কাটি দিয়ে, যে তাৰ মানে কি সমস্যাটো সমাধান কৰিব লাগে। মই BJP চৰকাৰক অনুৰোধ জনাইছোঁ যে এইটো আপোনালোকে আলোচনা কৰি কি কেনেকৈ কি মেৰামতি কৰিব লাগে, নে কি কৰিব লাগে, সেইটো আপোনালোকে কৰি মেলি আমাৰ কাৰেণ্টটো ঠিক কৰি দিব লাগে। তাৰ কাৰণে মোৰ এইটো অনুৰোধ আপোনালোকলৈ, সেইটোৱে কথাটো। আৰু কৈ পিনে এতিয়া ৰাতি 9 বাজিছে, মই এতিয়া ৰাতি 9 বজাত ব্লগটো বনাই ষ্টাৰ্ট কৰি আছোঁ। ব্লগ বনাই আছোঁ, এতিয়া ব্লগ বনাবলৈ মোৰ কাৰেণ্ট নাই। এতিয়া মই আন্ধাৰত এতিয়া ব্লগটো ষ্টাৰ্ট কৰি আছোঁ। এতিয়া মোৰ ভিডিঅ'টো বেয়া হৈছে, এনেও মোৰ ভিউজ নাই, আকৌ এইটো ভিডিঅ'টো যদি বেয়া হয় মোক কোনে চাব। এবাৰ চাওক, পিঠা বনাই আছে এতিয়া 1, 2, 3, 4, 5, 6, 7 পিঠা বনালে। এতিয়া তাৰপিছত কাৰেণ্টটো নাই, এতিয়া মই টৰ্চ মাৰি মাৰি দেখাই আছোঁ। এতিয়া ভিডিঅ'টো বনাই আছোঁ, ব্লগটো বনাই আছোঁ, মই পিঠাটো বনাই আছে। এতিয়া মই গোটেই ৰাতি এটা দুটালৈকে এতিয়া মই মোবাইলটো কেনেকৈ ধৰি পিনি থাকোঁ, সেইটো মানে মোৰ বহুত প্ৰব্লেম হৈছে। সেইকাৰণে মই টিঙৰ থাৰ্মেলক অনুৰোধ জনাইছোঁ যে কাৰেণ্টটো যদি পায় যদি যেন তেন দি দিয়ক, পিঠাটো বনাব আছে বিহু বতৰ, আৰু বৰষুণটো সেইফালে গাজি আছে ওপৰত, মানে কি ৱায়াৰকেইডালটো আছেই, কাৰেণ্টটো তাৰপৰা দি দিলে হয় বুলি মই ভাবিছোঁ। বতাহ ধুমুহাটো তেনেকৈ দিয়া নাই আমাৰ ইয়াত, তথাপি এতিয়া মই ৰাতি 1 বজালৈকে, এতিয়া 9 বাজিছে, 1 বজালৈকে মই মোবাইলটো কেনেকৈ ধৰি পিনি দেখাই থাকোঁ যে পিঠাটো বনাই থাকিব, বনোৱাৰ পোহৰটো কেনেকৈ দি থাকোঁ, সেইটো মানে চিন্তা নাই। মুখতে এতিয়া মম নাই, মানে কি মম আছিলে শেষ হৈ গ'ল। এতিয়া লেম্প চাকিটো আজিকালি নায়ে, কেৰাচিন তেলো পাবলৈ নাইকিয়া হৈছে, সেইকাৰণে মই এতিয়া 1 বজালৈকে মানে মোৰ বহুত প্ৰব্লেম হৈ গৈছে। মানে এতিয়া আহকে পিঠা কেনেকৈ বনাইছে চাওক, সেই পিঠা বহুত দীঘলী হ'ল বনাইছে। মই কৈছোঁ পিঠাটো অকণ চুটি চুটি হৈ পেলাই, পিঠা আজিকালি ইমান দীঘলী হ'ল, পিঠা আজিকালি নেখায় মানুহে, তথাপিতো চেষ্টা কৰিছে, দীঘলী হ'ল পিঠাই বনাই আছে। চব পিঠাত দেখাই দিছোঁ, চব পিঠা। এইফালে চাওক, মই মোবাইলটো টৰ্চটো জ্বলাই আছোঁ, টৰ্চটো জ্বলাই পিনি দেখাইছোঁ, এফালে ভিডিঅ' কৰি আছোঁ, এফালে পিঠা বনাই আছে। তলত বহি লৈছে, পিঠা থিয় হৈ বনাবলৈ কঁকাল বিষ হয় বুলি কৈছে, সেইকাৰণে তলত বহি পিনি বনাই আছে। এতিয়া আমি ভাত খালোঁ, দাইল খালোঁ, ভাতৰ লগত দাইল খালে, দাইল কেৰাহী খালি হৈ গ'লগৈ, কেৰাহীখন ধোৱা নাই, এতিয়া মেঘ গাজি আছে, বৰষুণ দি আছে, ধুব পৰা নাই, সেইকাৰণে কেৰাহীখন আমি এনেকৈ থৈ দিছোঁ। তাৰপিছত এফালে ৰবি বহি আছে, এফালে এইটো চানকৈ বহি আছে, পিঠা খাই কৈছে, পিঠা খাবলৈ বহি আছে। এতিয়া অলৰেডি 3-4 পিঠা খালে সি, তাৰপিছত এফালে বনাই আছে মানুহজনীয়ে পিঠা বনাই আছে, চব তিল পিঠা বনাই আছে, বিহুতে ভাল লাগিছে, পিঠা খাম এতিয়া আমি। হ্যাঁ, পিঠা বনাই আছে, অল্প ধুনীয়া ধুনীয়াকৈ বনোৱা পিঠাবিলাক, এফালে পিঠা বনালে, মই পিঠা টেষ্ট কৰা নাছিলোঁ, এইটো পিঠা লৈছোঁ মই, এইটো পিঠা টেষ্ট কৰিছোঁ মই কেনেকুৱা লাগে। মাঘৰ বিহুতে ক'ৰবাত মাঘৰ বিহুত মানে পিঠা বনোৱা নাছিলে, মাঘত মই ক'ৰবাত বিহু খাব যাওঁতে এটামান পিঠা খাইছিলোঁ মাঘৰ বিহুত। তাৰপিছত আজি এতিয়া এইটো পিঠা খাইছোঁ, এইটো পিঠা খাই ভাল লাগিছে, এইটো মই পিঠা নিজে বনালোঁ, মানুহজনীয়ে বনাই আছে, এইটো এটা মই চেষ্টা কৰি চাইছিলোঁ বনাবলৈ, মই নিজে বনোৱা পিঠাটো খাই চাইছোঁ। ভাল লাগিছে, মই এইটো ভাত খাইছিলোঁ, ভাত খোৱাৰ পিছতো পিঠাটো খাইছোঁ যেন তেন, পিঠাটো খাই ভাল লাগিছে। কিন্তু এই কাৰেণ্টৰ সমস্যাটো মানে কাৰেণ্টটো মানে বহুত প্ৰব্লেম পাইছোঁ, মানে কাৰেণ্ট নাই, ৰাতি এতিয়া টৰ্চৰ বেটেৰী শেষ হৈ যাব এতিয়া, আকৌ এতিয়া ৰাতি 9 বজাত দোকানো নাই বেটেৰী আনিবলৈ, এতিয়া মোৰ একদম বহুত টেনশ্যন হৈছে। এতিয়া মম চম দাদা মানে যেন তেন পিঠাটো বনাব লাগিব, আৰু পিঠাটো থৈ দিয়া বস্তু নহয়, কাইলৈ বেয়া হৈ যাব নহ'লে। আপোনালোকে দেখিছে ৰাইজ, আমাৰ পিঠা এটা হৈ আছে, পিঠা একদম মজা মজা পিঠা হৈ আছে আমাৰ।
তাৰপিছত এফালে 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 পিঠা ৰেডি হৈ গ'ল। 10 এফালে এটা থৈ দিছোঁ আমি, এটা থৈ দিছোঁ, মই এটা খালোঁ, ৰবীয়ে দুটামান খালে। পিঠা এইকেইটা বনাই পিঠা বনাই আছে, চব পিঠাখিনি বনাই আছে, পিঠা একদম পূৰা ঢেঁকীত খুন্দি পিনি বনাইছে। তো ওচৰৰ মানুহৰ ঘৰতে ঢেঁকী আছে, সেই ঘৰতে মানুহ লৈ পিনি গ'ল পিঠাখিনি, তাতে খুন্দিলেগৈ, খুন্দি পিনি আনি পিনি থৈ দিলে। এতিয়া তাৰপিছত ৰাতি 9টা বজাত এতিয়া ষ্টাৰ্ট কৰিছে, এতিয়া বনাই আছে পিঠা, চব কেনেকৈ বনাইছে পিঠা চব। তাৰপিছত ফাইনেলি আমাৰ পিঠা এইটো বনাই ৰেডি হৈ গ'ল, দেখিলে এনেকৈ বনাই আছে পিঠা। ভিডিঅ'টো বৰ দীঘলীয়া নকৰোঁ, ভিডিঅ'টো সোনকালে শেষ কৰিলোঁ, মোবাইলত বেটাৰী চাৰ্জটো কম আছে। তাকে পিঠা বনোৱাটো আপোনালোকক দেখাই দিলোঁ, আৰু মোৰ সমস্যাবিলাকৰ কথা ক'লোঁ আপোনালোকক, পিঠা বনোৱাটো দেখাই দিলোঁ এতিয়া, আৰু এতিয়া বেটাৰীটো কম আছে। ভিডিঅ'টো ভাল ভাল লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। অ'কে, বাই বাই।